নমস্কাৰ, মই ধৰিত্ৰী ডেকা চৌধুৰীৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছে, মোৰো ভালে। আজি আমি আৰু এটা চেলেঞ্জ ভিডিঅ' লৈ আহিলোঁ আপোনালোকৰ ওচৰলৈ। আজি হৈছে পুৰি আৰু চোলে চেলেঞ্জ। যিয়ে জিকিব সি তিতাকেৰেলা খাব নাপাব, আৰু যিয়ে হাৰিব এইটো তিতাকেৰেলা খাবলৈ পাব। আজি পানিছমেণ্ট তিতাকেৰেলা। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। এতিয়া আমি ষ্টাৰ্ট কৰিম। চলো ষ্টাৰ্ট। আস্তে আস্তে কথা চাওক মোৰ ৰৈ গ'ল, মই আজি হাৰিলোঁ। তিতাকেৰেলা খাব লাগিব আৰু সেইটো ফিনিছ কৰি লওঁ। তিতাকেৰেলা খালে মুখখন বেয়া লাগিব না, হাৰি দিলে মুখখন ভাল লাগিব। মাক অত্যন্ত তিতা মুখখন তিতা কৰিলোঁ। আৰু আজি এটা ভিডিঅ'টো ইমানটা সামৰিলোঁ। ভাল পালে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এখন বেল আইকনটো প্ৰেছ কৰিব। আজিলৈ বাই বাই।